नौसुंसे नखरन गेजेराव हा सेकलायनायनि दावराव दावसि शिवचरण बर्मनि हाखौ नौसुंसेनिनो विधान चंद्र बर्मना आइननि बेरेखायै दखल खालामनो नाजादों समान समानै बायना लाखानाय हाखौ फिन आरोबाव आइननि बेरेखायै सेकनानै लानो नाजादों विधान चंद्र बर्मना जेंनाखौ लानानैनो खोब दुखु गोग्लैनांदों शिवचरण बर्मना दादागिरि खालामनानै शिवचरण बर्मनि हाखौ आइननि बेरेखायै सेकनानै लानो नाजानाया विधान चंद्र बर्मनि आखुआ सोराङाव फैदों जाथायानो नुजाथिदों तामुलपुर जिल्लायाव शिवचरण बर्मना फोरमायनाय बायदिब्ला थांनाय 2001 मायथाइयावनो 2 बिघा 4 खथा आरो 9 लेसा हाखौ नसुंसेजों समान समानै बायनानै लादोंमोन नाथाय समानै बायना लाखानाय बे हाखौनो फिन विधान चंद्र बर्मना खावसे बिघा हाखौ सेनानै लानो नागिरो जायनि थाखाय गंनै नखरनि गेजेराव गोबां दावराव दावसिबो जाखांबाय आरो पुलिस थानायाव एजाहार हैनाय जाथायबो जाखांबाय नाथाय जेंनाफ्रा दिनैसिम सुस्रांजायाखै आरो फिन बे जेंनाखौ लानानै शिवचरण बर्मना आसामनि गिबि मन्त्रि डक्टर हिमन्त बिश्व शर्मानिसिम मिथियो नाथाय गिबि मन्त्रिनि मावखुलिनिफ्राय बे जेंनाखौ नायबिजिरनो नटिस फैनायनि उनावबो सुस्रांजायैखौ मिथिदों शिवचरण बर्मना बेखौनो आथिखालाव बिटिआर सरकारा हानि जेंनाखौ सुस्रांनायनि गोख्रों राहा लाबाय थानाय बादिनो सुस्रांनो थाखाय फिन खेबसेबाव आसाम सरकार आरो बिटिआर सरकारनिसिम खावलायदों शिवचरण बर्मनि असिब साज्लाया মোৰ নাম শ্ৰী ধনকান্ত বৰ্মন মই তামোলপুৰ নৱগত তামোলপুৰ জিলাৰ এজন শিক্ষিত নিবনুৱা যুৱক আমাৰ দেউতা শিৱচৰণ বৰ্মন আমি 2001 চনতে হৰিচন্দ্ৰ মেধিৰ পৰা 2 বিঘা 4 কঠা 9 লেচা মাটি ক্ৰয় কৰিছিলোঁ আমি ক্ৰয় কৰাৰ পিছত আমাৰ সীমাৰ ওচৰতে একঘৰ মানে বিধানচন্দ্ৰ বৰ্মনৰ নামৰ এজন মানে সীমাত ভাগি সিও 2 বিঘা 4 কঠা 9 লেচা মাটি হৰিচন্দ্ৰ মেধিৰ পৰা ক্ৰয় কৰিছিলে ক্ৰয় কৰাৰ পিছত টোটেল মাটি হ'ল 5 বিঘা 3 কঠা 18 লেচা 18 লেচা মাটিৰে আমি 50-50 এটা পুখুৰী খান্দিলোঁ মাজৰ সীমাত কিন্তু পুখুৰীটো নিৰ্ধাৰণ নকৰা কৰি আমি 2002 চনৰ পৰা আজি 2022 লৈকে আমি সেনেকৈ মাছ পানী খাই আছোঁ কিন্তু সিহঁতে কয় 2021 চনৰ পৰা আমাৰ পৰা মাটি বোলে আধা বিঘা সিহঁতে কিনি লোৱা বুলি কয় পুখুৰীৰ মাটিখিনি পুখুৰী আৰু য'ত আমাৰ ঘৰ আছে ঘৰৰ মাটিখিনি আৰু পিছফালৰ মাটিখিনিও 3টা ডাগৰ পৰা আধা বিঘা মাটি কিনা বুলি কয় কিন্তু ৰেকৰ্ড মতে আমি মাটি আজি পৰ্যন্ত কাকো বিক্ৰীও কৰা নাই বা একো কিবাও কৰা নাই সিহঁতে মানে মিছাও মানে কিনা বুলি কৈ কিনে আমাক মানে দুখীয়া পৰিয়ালক হাৰাশাস্তি কৰি আছে সেইটোৱে আমি বিটিআৰ চৰকাৰ বা অসম চৰকাৰক আমি সেইটোৱে অনুৰোধ বা অসম আমাৰ প্ৰশাসনক যে আমি অতি সোনকালে এটা ৰায় পাব লাগে সেইটোৱে আপোনালোকৰ ওচৰত আমাৰ মানে অনুৰোধ আৰু সেইবাবে আপোনালোকক মিডিয়াৰ যোগেদি আমি জনাব বিচাৰোঁ যে অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰী দেৱ ছাৰেও এখন অৰ্ডাৰ দিছিলে মাটিখিনি সীমাটো নিৰ্ধাৰণ কৰি দিবৰ কাৰণে কিন্তু অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেৱ ডাঙৰীয়া অৰ্ডাৰ দিয়াৰ পিছতো আমাৰ সীমাটো নিৰ্ধাৰণ কৰি নিদিলে আৰু সিহঁতে যে আমাৰ পৰা মুখে মুখে মাটি কিনা বুলি কয় আমাৰ তামোলপুৰ মঠ লাট মণ্ডলসকলে তেখেতসকলক মানে অলপমান আমি গম পোৱা মতে তেখেতক সহায় কৰা যেন লাগে আৰু সেইটো চলি আছে কিন্তু ইমান বৰ হাৰাশাস্তি কৰাৰ পিছতো আমি মানে আজি নীল উপায় হৈ পৰিছোঁ আমি নীল উপায় হোৱাৰ বাবে আজি আমি অসম চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ যে অসম চৰকাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ ডাঙৰীয়া আমাক অতি সোনকালে কিবা এটা কৰি দিব লাগে আপোনালোকে আমি এইটোৰ কাৰণে মই পঢ়া শুনা কৰি আছোঁ কিন্তু বহুত কষ্ট কৰি বগি কিনে মই পঢ়ি আছোঁ অসম চৰকাৰ হিমন্ত মামা কিন্তু আমি আপুনি থকা অৱস্থাতো অসম বিটিআৰ চৰকাৰ আমি আজি এই পৰিস্থিতি ক'ব লগা হৈছে অসম চৰকাৰক আমি অতি সোনকালে কিবা এটা আপুনি প্ৰশাসনৰ জৰিয়তে বা আমাৰ ডিচি যোগেদি আমাক কিবা এটা কৰি দিব লাগে মামা আপুনি এইটোৱে আপোনাৰ ওচৰত মই অনুৰোধ ক্ষমা বিচাৰিছোঁ নোংঠাঙা সানাই সানাই বেৰামনি জেঙেয়াও গগলিদিন নামা যদি নোংঠাঙা সানাই সানাই দংলা জিঙ্গা সিনাঙ্গো গয়া চিৰাং জিলানি বেংথল গেট সাফা কৰিয়াও দায়ে এসআই নিউৰো থেৰাপি সেন্টাৰ দংছাই বে থেৰাপি সেন্টাৰাও নোংঠাঙা গৰলৈনে দেহানি সানাই সানাইকো ফাহামথাই লানে হাগন বে আথিং সানায়ানো জাগ্ৰদং ओमफ्राय जानाया एसे सिगांनिफ्रायनो जाखादों ओमफ्राय बिदिनो गुबुन गुबुन मुलि जाबायदों ओमफ्राय हामाखै दिनैनि ट्रिटमेन्टआ नङा आङो एसे मोजां मोनसिनबाय जेरै सिं सानाय आफादावरि सानाय मोदोम जरा सानाय आइजोफोरनि जेंना खर' सानाय बायदि बेरामखौ फाहामनाय जायो लोगोसेयैनो बे सेन्टाराव थानानै फाहामथाय लानो हानायनिबो सुबिदा खालामदों नोंथांमोनहा এসআই নিউরোথেরাপি সেন্টারও ফাহামথাই লানে গসে দংলা নেইবে মোবাইল নম্বর 7620160459 নোংাবলা 9476977956 আও থংজং সুলাদ লানে হাগা